Namaskar. My Dr. Nilima Bhagavati. Aitapika. Aru. Bibhagya Murubi. Former Guwahati University. Tar Lagote. Koikhur Prapto. Satra Satri. Aru Ubibhapakar Paramukhadata. My Azi Apunalukara got Zitu Pat. Alusana Koribule Olaisu. Hetu Hose, right to education, ba Hikkar Odhikar Ain, Duhezar no. Hihur Hikka Odhikar Ain, Duhezar no. Iase Pasco Ek, who legs are dui, our unit tini. A আইন খন প্রস্তুত কৰা আগতে আমি অলমান পিছলে ঘূৰি যাব লাগিব কিন্তু তাৰ আগতে মই এখৰ কথা কব খুজিছো যে শিক্ষা সুবিধা নহয় শিক্ষা হল এটা অধিকাৰ শিক্ষা হল সকলোৰে অধিকাৰ ভাৰতবৰ্ষৰ যিখন সংবিধান সেই সংবিধানৰ যেটো 45 Number dafa tat binamulia aru baidhatamulok hikkar kotha kwa hoise aru homoy disile je songbidhan khon huar para 10 bosor bhitorte hikkha 6 para 14 bosor lorasali karone binamulia u baidhatamulok hobo laibo তার পিছত আমি দেখিলো যে ভারতীয় যিখন সংবিধান তাত এটি সংশোধন হৈছিলে যেটুক কয় 86th amendment তাত এটা আর্টিকল যোগ দিয়া হল যেটু হৈছে 21A বা আর্টিকল 21A আৰু ইয়াত এটা কথা সম্পূৰ্ণভাৱে স্পষ্টভাৱে কোৱা হৈছিলে যে ৰাজ্যয় শিক্ষা লৰাছালীৰ কাৰণে বিনামূলীয়া আৰু বাধ্যতামূলক কৰিব আৰু প্ৰয়োজন হলে বিনামূলীয়া বাধ্যতামূলক কৰিবৰ কাৰণে আইন প্ৰণয়ন কৰিব পাৰিব সেহে এই যিখন শিক্ষা অধিকাৰ আইন 2009 এই আৰ্টিকল 21A বা 21A আধাৰিত আৰু এই আইনখন প্ৰস্তুত কৰা হৈছিল 4 আগষ্ট 2009 আৰু প্ৰযোজ্য হৈছিল 1 এপ্ৰিলৰ পৰা 2010 চন এই এক্টখন প্ৰযোজ্য হোৱাৰ পিছতে ভাৰতবৰ্ষ হ'ল সমগ্ৰ বিশ্বত 135 নম্বৰৰ ৰাষ্ট্ৰ যি শিক্ষাক বাধ্যতামূলক ও বিনামূলীয়া কৰি তুলিলে আমি আৰু এটা কথা ইয়াত উল্লেখ কৰো যে এ আইন যিখন প্ৰস্তুত কৰা হল শিক্ষা অধিকাৰ আইন 2009 ইয়াত সর্বমুঠ 8টা পৃথক পৃথক ভাগ বা চ্যাপ্টাৰ আছে আৰু সর্বমুঠ 38টা 38 সেকশন আছে এতিয়া হ এ আইনখনত ফ্রি বিনামূলীয়া আৰু কম্পালসৰি বাধ্যতামূলক ইয়াৰ মানে কি জি এই দুটা শব্দ ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে বিনামূলীয়া মানে আমি এটা কথা বুজি পাও যে শিক্ষা গ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীয়ে কোনো ধৰণৰ মাচুল দিব নালাগে আৰু শিক্ষা গ্ৰহণ কৰিব কাৰণে যিখিনি খৰচ সেই খৰচ সম্পূৰ্ণ সরকারে বহন করিব বাধ্যতামূলক বা কম্পালসরি কোলে আমি এইটোই বুঝু যে সকলো পিতৃমাতৃ বা অভিভাবকে তেওঁলোকর সন্তানক স্কুললৈ বিদ্যালয়লৈ পঠাব লাগিব কেতিয়াবা এনেকুৱা হয় কোনো বিশেষ কাৰণত স্কুল এৰি
লৰা ছোৱালী গুচি আহে বা এনেকুৱা ধৰণৰ লৰা ছোৱালী আছে যি স্কুলত ভৰ্তি হোৱাৰ সুযোগ পোৱা নাই এই আইনখনৰ মতে সকলো লৰা ছোৱালী যিবিলাকে স্কুল এৰিছে বা যিবিলাকে স্কুলত ভৰ্তি হ'বলৈ সুবিধা পোৱা নাই সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণী অষ্টম শ্ৰেণী নোপোৱালৈকে এই শিক্ষা গ্ৰহণ কৰিব লাগিব আৰু এই শিক্ষা বাধ্যতামূলক হ'ব লাগিব তাৰপিছত এই যিখন ঐতিহাসিক শিক্ষা অধিকাৰ 2009 যিখন আইন তাৰ কেইটিমান দিশ মই আপোনালোকৰ আগত দাঙি ধৰিব খুজিছোঁ প্ৰথম কথালৈ আহোঁ যে আইনখনত তিনিটা দিশৰ ওপৰত গুৰুত্ব দিয়া হৈছে যে আইনখন সকলো ল'ৰা ছোৱালীৰ কাৰণে দ্বিতীয়তে শিক্ষা গ্ৰহণ কৰিবলৈ কোনো লিংগ প্ৰভেদ নাথাকিব সকলো ল'ৰা ছোৱালী সমানে শিক্ষা গ্ৰহণ কৰিব লাগিব আৰু তিনি নম্বৰ কথাটো হ'ল যে শিক্ষাত গুণগত শিক্ষা হ'ব লাগিব উচ্চ মানদণ্ডৰ শিক্ষা ল'ৰা ছোৱালীয়ে পাব লাগিব স্কুলত ভৰ্তি হোৱাৰ পিছত যি শিক্ষা ছাত্ৰ ছাত্ৰীক দিয়া হ'ব সেই শিক্ষাই যাতে প্ৰতি ল'ৰা ছোৱালীৰ আটাইকেইটা দিশ সামৰি পেলাই বিকাশ কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিব লাগিব এই আইনৰ মতে যি শিক্ষণ পদ্ধতি শিক্ষকে গ্ৰহণ কৰিব সেই পদ্ধতি অতি সক্ৰিয়ভাৱে শ্ৰেণীত তেওঁ ল'ৰা ছোৱালীক বুজাব পাৰিব লাগিব তাৰপিছত আহোঁ যে স্কুলৰ যিটো পৰিৱেশ বিদ্যালয়ৰ যিটো পৰিৱেশ সেই পৰিৱেশটো কিন্তু ভয়মুক্ত আৰু লগতে শাস্তিমুক্ত হ'ব লাগিব কোনো ধৰণৰ শাস্তি শাৰীৰিক শাস্তি বা মানসিক শাস্তিয়ে ল'ৰা ছোৱালীয়ে পাব নোৱাৰে তাৰ উপৰিও তেওঁলোকৰ যিটো ভয় ভাৱ সেইটো থাকিব নোৱাৰিব সেইকাৰণে স্কুলৰ যিটো পৰিৱেশ সেই পৰিৱেশ সম্পূৰ্ণ ভয় ও শাস্তিমুক্ত ভয়মুক্ত কৰি তুলিব লাগিব মূল্যাংকনৰ ক্ষেত্ৰত এই আইনখনত আমি পাইছোঁ যে ছাত্ৰ ছাত্ৰীৰ ওপৰত নিৰ্ধাৰণ কৰি ছাত্ৰ ছাত্ৰীক কেন্দ্ৰ কৰি এই আইনখনৰ মতে ছাত্ৰ ছাত্ৰীক মূল্যায়ন কৰিব লাগিব শুদ্ধ পদ্ধতিৰে আৰু লগতে যিটো কমিউনিটি পাৰ্টিচিপেশ্যনৰ কথা কৈছে স্থানীয় ৰাইজ সকলোৱে শিক্ষা পদ্ধতিৰ লগত বিদ্যালয়ৰ লগত তেওঁলোকে সহযোগ কৰিব লাগিব শিক্ষা অধিকাৰ আইনৰ আমি এটা অন্য দিশলৈ আহোঁ সেইটো হৈছে শিক্ষক শিক্ষকৰ ওপৰতনো এই আইনখনে কি কৈছে ইয়াত কোৱা হৈছে যে শিক্ষকসকলে তেওঁলোকৰ উপস্থিতি শ্ৰেণীত নিয়মীয়া হ'ব লাগিব আৰু নিয়মানুৱৰ্তিতা হ'ব লাগিব আৰু লগে লগে যিখন পাঠ্যক্ৰম সেই পাঠ্যক্ৰম নিৰ্ধাৰিত সময়ৰ ভিতৰত তেওঁলোকে শেষ কৰিব পাৰিব লাগিব পাঠদান কৰিব পাৰিব লাগিব ছাত্ৰ ছাত্ৰীৰ যিটো প্ৰগতিৰ তথ্য ৰিপৰ্ট কাৰ্ড বুলি কোৱা হয় সেই তথ্যবিলাক তেওঁলোকে সুন্দৰভাৱে সংৰক্ষণ কৰিব পাৰিব লাগিব আৰু মাজে মাজে স্কুললৈ অভিভাৱকক নিমন্ত্ৰণ কৰি তেওঁলোকৰ লগত ছাত্ৰ ছাত্ৰীৰ প্ৰগতি বা কি সুবিধা কি অসুবিধা সকলো বিতংভাৱে আলোচনা কৰিব লাগিব আৰু এটা ইয়াত বৰ ডাঙৰ কথা কৈছে সেইটো হৈছে শিক্ষকে কোনো ধৰণৰ ব্যক্তিগত ঘৰুৱা শিক্ষক বা ঘৰুৱা শিক্ষক হ'ব নোৱাৰিব বা পইচা পাতিৰ ক্ষেত্ৰত লেনদেন কৰি ক'তো ব্যক্তিগতভাৱে পঢ়াব নোৱাৰিব আৰু যেতিয়াই প্ৰয়োজন হয় চৰকাৰে যদি ভাবে তেতিয়াহ'লে শিক্ষকসকলক কিছু দায়িত্ব অৰ্পণ কৰা যাব যিটো আমি পিছলৈ অকণমান বিতংভাৱে আলোচনা কৰিম মই আগতে কৈছিলোঁ যে সৰ্বমুঠ এই আইনখনত 8টা চেপ্টাৰ আছে ভাগ আছে আৰু 38টা বিভিন্ন পাৰ্টত বা ছেকশ্যনত ইয়াত সন্নিৱিষ্ট কৰা হৈছে এতিয়া চেপ্টাৰ 1টোলৈ যদি যাওঁ তাত প্ৰথম কথা হ'ল যে আইনখনৰ নামাকৰণ কৰা হৈছে
Right of Children for Free and Compulsory Education Act 2009. Hikur Babe, Pinamulia, Aru Baitodamulok, Hikar Udhikar, Duhezarno, Ain. E Ainkon Jammu Aru Kashmir or Bahire, Homogro Rajote, Bhardbhor Homogro Rajot, Project Johobo. Zitu Dityo Bhag, Chapter 2. Tat Satra Satri Balura Sali Zitu Kikar Udhikar, K Udhikar Prot Grutto Diahuse Aru Kwahuse Ze Zihokol. Soy para sutabosor, boy hor himar, bitter or peresudor, soy para sutabosor or bitter pore. Teoluke binamulia hicca, patomic hicca, grohon goribo paribo. Aru hicca, grohon goribule, kunud honor masul. Teoluke boribona lage. Tarupuriu, zibilak bidaloya bahirot toka, luraswali. Zibilak school or ba bidyalay or mukh dekha nai teolukoku e ain khonot teolukor babe ain khonot eta uti sundor kotha kua hoise je boyohor onujayi teolukok shrenit bhorti korwa jabo aru shrenit bhorti hwar agote teolukor jekhini proyojonio prokikkhon dibo lage he prokikkhon khini teoluke pabo অধিকার ক্ষেত্রত আৰু এটা অধিকার ছাত্র ছাত্রী বা শিক্ষার্থীক দিয়া হৈছে হেয়া হৈছে যে কিবা কাৰণত যদি লৰা ছোৱালী তেওঁলোকে এখন স্কুলৰ পৰা অন্য এখন স্কুললৈ বদলি হবলে ট্ৰান্সফাৰ হবলে বিচাৰে তেতিয়া হলে স্কুলে তেওঁলোকৰ যিখন বদলি বা ট্ৰান্সফাৰ যিখন পত্ৰ সার্টিফিকেট সেইখন দিব লাগিব আৰু যদি কেনেবাকে দিয়াত তেওলোকে পলম করে তেতিয়া হলে সরকারে তার উপর ব্যবস্থা গ্রহণ করিব তাহলে ইয়াত আমি এইটোই বুঝিলু যে শিশুর শিক্ষার যেটো অধিকার বিনামূল্য আর বাধ্যতামূলক যেটো কথা কোয়া হইছে তাত এগুটি কথা কিটা হনিবিষ্ট করা হইছে স্কুলৰ বাহিৰত থকা লৰাছলি কেনেকে প্রশিক্ষণ দি পলাই তেওলোকক বিশেষ শ্রেণীত ভর্তি কৰা হ'ব তারপরেও যদি কেতিয়াবা তেওঁলোকে এখন স্কুলৰ পৰা অন্য এখন স্কুললৈ যাব বিচাৰে তেতিয়া হলে তেওঁলোকক সেই সুবিধা দিয়া হ'ব আৰু তাৰ কাৰণে যিখন প্ৰয়োজনীয় সার্টিফিকেট বা প্ৰমাণপত্ৰ স্কুলে দিব লাগিব আৰু যদি কেনেবাকে নিদিয়ে তেতিয়া হলে চৰকাৰে সেই স্কুলৰ প্ৰতি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব তাৰ পিছত আহো চ্যাপ্টাৰ 3 বা তৃতীয় অংশলে তাত সরকারৰ যেটো দায়িত্ব সেই দায়িত্ব কথা হনিবিষ্ট কৰা হৈছে আৰু ইয়াত কোৱা হৈছে যে সরকার আৰু স্থানীয় কৰ্তৃপক্ষই তেওঁলোকে যত স্কুল নাই যত বিদ্যালয় নাই সেই ঠাইবিলাকত বিদ্যালয় স্থাপন কৰিব আৰু বিদ্যালয় স্থাপন কৰিবলৈ যি অনুদান প্ৰয়োজন সেই অনুদান কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে যুটীয়াভাৱে বহন কৰিব এটো সেকশন 7ৰ ভিতৰত এটো হুমুৱা হৈছে তাৰ মানে এই আইনখন প্ৰযোজ্য হ'বৰ কাৰণে যিখিনি টকা পইচাৰ দৰকাৰ যিখিনি অনুদান দৰকাৰ সেই অনুদান কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ মাধ্যমেদি আহিব তাৰ ওপৰিও শিক্ষকক যেহেতু ট্ৰেনিং দিব লাগিব প্ৰশিক্ষণ দিব লাগিব প্ৰযুক্তিবিদ্যাৰ প্ৰযুক্তি জ্ঞানৰ যিবিলাক সহায় লাগিব গৱেষণা কৰিবলৈ বা অন্যান্য প্ৰগতিমূলক নতুনত্ব থকা কাম কৰিবলৈ চৰকাৰৰ ফালৰ পৰা অনুদান আগবঢ়া হ'ব তাৰ বাবে এই প্ৰস্তাৱ বিদ্যালয়ৰ ফালৰ পৰা যাব লাগিব বা চৰকাৰক দিব লাগিব তাৰ পিছত আহো যিখন পাঠ্যক্রম রাষ্ট্রীয় যিখন পাঠ্যক্রম এই পাঠ্যক্রম প্রাথমিক শিক্ষার ভাবে যে পাঠ্যক্রম প্রস্তুত করা হবো সেইখন দায়িত্ব হল কেন্দ্রীয় সরকারের আর তার লগতে এই চ্যাপ্টারটুত আমি দেখিছো যে
সরকারকো কিছমান দায়িত্ব দিয়া হৈছে আৰু এই দায়িত্ব বিলাকৰ ভিতৰত মই কৈ যাম সেইকিটা হৈছে প্ৰথম শিক্ষা আকৌ ইয়াত উল্লেখ কৰিছে বিনামূলীয়া বাধ্যতামূলক হ'ব লাগিব সকলো ধৰণৰ ল'ৰা ছোৱালীৰ বাবে আৰু কমপ্লিশ্যন অফ ই তাৰ মানে অষ্টম শ্ৰেণী নোপোৱা পৰ্যন্তলৈ ছাত্ৰ ছাত্ৰী বাধ্যতামূলক হিচাপে বিদ্যালয়ত থাকিব লাগিব যিবিলাক প্ৰতিবেশী স্কুল যাতে সুবিধামতে ল'ৰা ছোৱালী ভৰ্তি হ'ব পাৰে সেইবিলাক পাতিব লাগিব কোনো ধৰণৰ বৈষম্যতা দেখুৱাব নোৱাৰিব বিশেষকৈ স্কুলত ভৰ্তিকৰণ কৰাৰ ক্ষেত্ৰত স্কুলৰ বা বিদ্যালয়ৰ যিটো আন্তঃগাঁথনি বা শিক্ষক শিক্ষয়িত্ৰী নিয়োগ কৰা নতুবা শিক্ষণ পদ্ধতিৰ বাবে যিবিলাক সঁজুলি প্ৰয়োজনীয় সেই সকলোবিলাকো চৰকাৰৰ ফালৰ পৰা চাই পেলাই তাত অনুদান বা বিশেষভাৱে চৰকাৰে সহায় কৰিব লাগিব আগতে আমি কৈছিলোঁ যে যিবিলাক ছাত্ৰ ছাত্ৰী স্কুলৰ বাহিৰত থাকে আউট অফ স্কুল চিলড্ৰেন বুলি কোৱা হয় তেওঁলোক ভৰ্তি হ'বলৈ বিশেষ এটা ট্ৰেইনিঙৰ প্ৰয়োজন হয় আৰু সেই ট্ৰেইনিংটো শিক্ষাৰ্থীক দিয়া যাব যাতে তেওঁলোকৰ বয়স অনুযায়ী অন্য ছাত্ৰ ছাত্ৰীৰ লগত একেটা শ্ৰেণীতে বহি পেলাই সমানে পঢ়িব পাৰে গুণগত শিক্ষাৰ ওপৰতো চৰকাৰে দায়িত্ব আছে চৰকাৰে ইয়াত দায়িত্ব ল'ব লাগিব যে যি শিক্ষা দিব এই শিক্ষাৰ মান উচ্চ হ'ব লাগিব বা গুণগত শিক্ষা প্ৰদান কৰিব লাগিব তাৰ কাৰণে শিক্ষকক প্ৰশিক্ষণ দিব লাগিব আৰু যিখন পাঠ্যক্ৰম এই পাঠ্যক্ৰমখন সময়মতে প্ৰস্তুত কৰি উলিয়াব লাগিব আৰু সময়ত শেষ কৰিব লাগিব পঢ়াই তাৰপিছত আহোঁ নিৰীক্ষণ যিটো হ'ল যে ছাত্ৰ ছাত্ৰীকটো ভৰ্তি কৰা হ'ল স্কুলত ঠিকেই কিন্তু তেওঁলোকে যাতে স্কুল এৰি যাব নোৱাৰে যিটো ড্ৰপ আউট বুলি কোৱা হয় বা কোনো কাৰণত স্কুলৰ পৰা ওলাই নাযায় তাৰ কাৰণে যিটো নিৰীক্ষণ যিটো মনিটৰিং বুলি কোৱা নিৰীক্ষণ সেইটো চৰকাৰৰ ফালৰ পৰা অতি শক্তিশালী কৰি তুলিব লাগিব ইয়াৰ পিছত আহোঁ এইটো চেপ্টাৰতে স্থানীয় কৰ্তৃপক্ষক কেনেকুৱা ধৰণৰ দায়িত্ব দিছে কি কি দায়িত্ব স্থানীয় কৰ্তৃপক্ষই ল'ব লাগিব প্ৰথম দায়িত্ব তেওঁলোকৰ হ'ল যে 14 বছৰ বয়স নোহোৱালৈকে সকলো ছাত্ৰ ছাত্ৰীৰ যিবিলাক তথ্য সেইবিলাক ভালদৰে স্থানীয় কৰ্তৃপক্ষই সংগ্ৰহ কৰি ৰাখিব লাগিব স্কুলৰ কাম কাজবিলাক কেনেদৰে পৰিচালনা হৈছে কেনেকৈ শ্ৰেণীত শিক্ষকে পাঠদান কৰিছে শিক্ষকৰ নিয়মানুৱৰ্তিতা আৰু তেওঁলোকৰ উপস্থিতি ভালদৰে হৈছে নাই তাক নিৰীক্ষণ কৰিবলৈ স্থানীয় কৰ্তৃপক্ষক দায়িত্ব দিয়া হৈছে যিখন শৈক্ষিক দিনপঞ্জী সেইখনো প্ৰস্তুত কৰি উলিয়াবলৈ স্থানীয় কৰ্তৃপক্ষক দায়িত্ব দিয়া হৈছে আৰু বিদ্যালয় উন্নয়ন যিখন আঁচনি এই আঁচনিখনো প্ৰস্তুত কৰিবৰ কাৰণে স্থানীয় কৰ্তৃপক্ষক দায়িত্ব দিয়া হৈছে তাৰপিছত আহোঁ অভিভাৱকক কেনেকুৱা ধৰণৰ দায়িত্ব দিয়া হৈছে এতিয়া অভিভাৱকৰ দায়িত্ব হ'ল প্ৰথম দায়িত্ব হ'ল এটাই সেইটো হ'ল তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক স্কুলত ভৰ্তি কৰিব লাগিব আৰু এইটো ছেকশ্যন 10ৰ তলত অন্তৰ্ভুক্ত কৰা হৈছে ইয়াত আৰু এটা কথা আমি পাইছোঁ যে প্ৰাক প্ৰাথমিক শিক্ষা যিটো প্ৰি স্কুল এডুকেশ্যন বুলি কোৱা হয় চৰকাৰে যিদৰে প্ৰয়োজন হয় বা যেনেকৈ প্ৰয়োজন হয় 3-5 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ কাৰণে প্ৰাক প্ৰাথমিক বা প্ৰি স্কুল এডুকেশ্যনৰ ব্যৱস্থা কৰিব এতিয়াও আমি চেপ্টাৰ 4লৈ চেপ্টাৰ 4 তাত দায়িত্ব দিয়া হৈছে এই শিক্ষা অধিকাৰ আইনত আৰু দায়িত্ব দিছে স্কুল আৰু শিক্ষকক এতিয়া কেনেকুৱা ধৰণৰ দায়িত্ব দিছে তালৈ আমি আহোঁ ইয়াত পুনৰ আৰম্ভ কৰিছে একেটা কথাই যে প্ৰথম দায়িত্ব হ'ল সকলোৱে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব লাগিব যিবিলাক সাহায্যপ্ৰাপ্ত স্কুল বিদ্যালয়
government or pra sahajya paise teoluke 25 hotangho ahon kisu obhabgrosto ba onnanno chatra chatri karone pispara onchalor telgo karone rakhibo lagibo aru ji bilak ohajya prapta ji bilak private school boli ami kom ba byaktigoto school boli kom he bilakoto 25 hotangho 25% ahon sangrakkhan kori rakhibo lagibo e pispara ba ji bilak ohupidhat para school le ahibulo hupidhat para chatra chatri balu asile karone aru yat schooler je tu kharos e moi private school ba byaktigoto school bilakor kotha koisu je tu kharos school e bohon koribo hetu sarkare ghurai dibo tar pisot eta oti dangor kotha yat honibisto kara hoise hetu hoise ki school schoolot jetia chatra chatri ba lurasali bhorti hobo kunu dhoronor otirikto dhon chatra chatri ba lurasali pra school e ba shikkhoke lobon waribo বয়খৰ যেটো প্ৰমাণপত্ৰ বয়খৰ প্ৰমাণপত্ৰ ইয়াত প্ৰয়োজন নাই বুলিয়ে কৈছে আইনত আৰু কোনো ধৰণৰ লৰাছালি কোনো ধৰণৰ বাধা যেটো বাধা বুলি কোৱা হয় এনৰোলমেন্ট বা এডমিশন লবৰ কাৰণে বা স্কুলত ভৰ্তি হ'বৰ কাৰণে কোনো ধৰণৰ বাধা নাথাকিব লৰাছালি যেতিয়া যায় ভৰ্তি হ'বলে তেওঁলোকক স্কুলত ভৰ্তি কৰা হ'ব তার কারণে ইয়াত কোয়া হইছে যেটো মই কলো যে কোনো বয়খৰ প্ৰমাণপত্ৰ ইয়াত প্ৰয়োজন নাই আৰু ইয়াৰ লগতে আৰু এটা কথা উল্লেখ কৰা হৈছে যে শ্ৰেণীত ধৰি ৰখা তাৰ মানে আমি যেটো কওঁ যে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি তেওঁৰ উন্নতি বা তেওঁ যেটো প্ৰগ্ৰেছ সন্তোষজনক নহয় বা ভাল নহয় তেতিয়া এটা শ্ৰেণীৰ পৰা ইটো শ্রেণীলে তেও যাব পারিব তাত স্কুলে কোনো বাধা আরোপ করিব নোৱাৰিব তার পিছত আহিল যে জি বিলাক নতুনকে স্থাপন করা স্কুল সেই স্কুল বিলাকে কেন্দ্রই নির্ধারণ কৰিদা মতে কিছুমান আইন কিছুমান নিয়ম কানুন স্কুলে মানি চলিব লাগিব আৰু এটো উল্লেখ কৰা হৈছে সেকশন 90 এ শিক্ষা অধিকার আইনত আৰু যদি কোনো স্কুলে এ আইন বা নিয়ম কানুন বিলাক ভঙ্গ করে তেতিয়া হলে সরকারে সেই স্কুলখনৰ ছাত্র ছাত্রীক বা লৰাছালিক সেই স্কুলখনৰ পৰা লৈ বেলেগ স্কুলত ভৰ্তি কৰাই দিব যেবিলাক প্ৰতিবেশী স্কুল বুলি মই আগতে কৈছিলোঁ কিন্তু ইয়াত লগতে আৰু এটা কথা হুমাই দিয়া হৈছে এটো কথা হৈছে যে যদি কোনো নতুন স্কুল স্থাপন কৰিছে কিন্তু কিছুমান নিয়মৰ পৰা আঁতৰি আছে নৰ্মছৰ পৰা আঁতৰি আছে তেতিয়া হলে সেই স্কুলবিলাকক তিনি বছৰ সময় দিয়া হ'ব আৰু তিনি বছৰ ভিতৰতে তেওঁলোকে সকলো নিয়ম মানিব লাগিব বা সকলো তেওঁলোকে ফুলফিল কৰিব লাগিব তাৰ পিছত আহোঁ যিবিলাক স্কুলে স্বীকৃতি নাপায় নিয়ম ভংগ কৰাৰ বাবে যদি কোনো স্কুলক আটৰ কৰা হয় ৰেকগনিশন বা চিনাক্তকৰণ কৰা নাযায় তেতিয়া হলে সেই স্কুলে কিন্তু সেই স্কুলখনৰ চলি থাকিব নোৱাৰিব সেই স্কুলখন বন্ধ হৈ যাব লাগিব আৰু সেই বন্ধ হোৱা স্কুলখনৰ যিবিলাক ছাত্ৰ ছাত্ৰী তেওঁলোকক বেলেগ স্কুললৈ প্ৰতিবেশী স্কুললৈ স্থানান্তৰ কৰা হ'ব তাৰ পিছত আহিল বিদ্যালয় পৰিচালনা কমিটি অধিকার শিক্ষা অধিকার আইনত বিদ্যালয় পরিচালনা কমিটিক কিন্তু বহুত দায়িত্ব দিয়া হৈছে আৰু প্ৰথম কথা অতি তাৎপৰ্যপূৰ্ণ এইটো কথা যে ইয়াত যিবিলাক প্ৰতিনিধি থাকিব তাৰে বেছিভাগ অভিভাৱক হ'ব লাগিব চাৰি ভাগৰ তিনি যিটো কোৱা যায় 3/4 তাৰে তেওঁলোক স্কুলৰ প্ৰতিনিধি বা ৰিপ্ৰেজেণ্টেটিভ হিচাপে অভিভাৱকসকল থাকিব পাৰিব এতিয়া আহো বিদ্যালয় পৰিচালনা কমিটিৰ কি কাম কেনেকুৱা ধৰণৰ কাম তেওঁলোকে কৰিবলগীয়া হ'ব প্ৰথম কাম হৈছে নিৰীক্ষণ নিৰীক্ষণ কেনেদৰে বিদ্যালয়খন চলিছে আগতে কোৱাৰ দৰে শিক্ষকৰ উপস্থিতি ছাত্ৰ ছাত্ৰীৰ উপস্থিতি গ্ৰান্ট বা অনুদান পাইছে নে নাই এই গোটেইখিনি নিৰীক্ষণ কৰা কাম হৈছে
Bidaloi, Purisalana Homiti, Tarlogote, Zig Bidaloi, Unnoyon Asoni, He Bidaloi, Unnoyon Asoni, Tuercora, Daito Hose, Bidaloi, Purisalana Committee, Jodi Bidaloi, Kunud Honor, Sorkar of Falopra, Unudan, Diazai, He Unudan, Kenedore, Bidaloi, Koroskurise, Kenedore Bebuhar Goile, তার সকলো কথা এই ম্যানেজমেন্ট কমিটি বা বিদ্যালয় পরিচালনা কমিটিয়ে সাব লাগিব আৰু ইয়াৰ ওপৰিও যি বিলাক কাম স্কুলৰ কাৰণে মঙ্গলজনক হে কাম বিদ্যালয় পরিচালনা কমিটিয়ে সাব ইয়াৰ লগত স্কুল Development plan ba Bidaloi Purisalana Committee under section 22 ba section 22 er odhinot koa hoise je Bidaloi Purisalana Committee ji unnayon asoni banabo he asoni khon sarkarole ba sthaniya kartupakkhok dibo lagibo ekhini hol Bidaloi Purisalana Homitir Kotebo are Teluke Kuribuligiakam Tar Pisotahu Hikkotikar Ainor Section 23 Kuise Hikkokar or Hota Hikkagot or Hota Aru Telukor Kisuman Hahubita Sorkari Hahubita Protomote Hole Ze or Hota Takibolebozi or Hota Sorkare ইতিমধ্যে কই দিছে বা লিখিতভাবে দিছে সেই সকলো অর্হতা শিক্ষকৰ থাকিব লাগিব আৰু লগতে বৃত্তিধাৰী যেটো আমি এতিয়া কৈ আছো ডিএলএড বা বিএড হক হেব্লাক হল প্ৰফেশনাল বা বৃত্তিধাৰী ডিগ্ৰি হেব্লাক তেওঁলোকৰ থাকিব লাগিব আৰু যদি কেনেবাকে নাই নিয়োগ কৰাৰ সময় যদি কেনেবাকে এই প্ৰফেশনাল কোৱালিফিকেশন বা বৃত্তিধাৰী যদি তেওঁলোকৰ এই ডিগ্ৰি না থাকে তেতিয়া হলে নিৰ্দিষ্ট সময় যেটো বান্ধি দিয়া হৈছে সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁলোকে এই ডিগ্ৰী লব লাগিব আৰু যেটো তেওঁলোকৰ মাহিকা দৰমহা সেই বিলাক চৰকাৰে যেনেদৰে নিৰ্ধাৰণ কৰি দিছে সেই অনুপাতে হ'ব ইয়াৰ লগত সেকশন 24 সেকশন 24 শিক্ষকৰ দায়িত্বৰ বিষয়ে কৈছে আমি স্কুল Management Committee, Purisalana Committee, Pisot, Amietiahu, Hikkokor Daito. The Hikkokor Daito Yat Punor Kwahuse Potom Neomanubatita, Aru Upostiti, Telukor Takibolagibo, Neomid Pabe, Atar Logelge Strainit, Kajon Hikkokor Logot Kajon by John Hikkor Logot Kajon Satra Takibolabo, Ketuni Tango Paribolabo. আৰু যদিহে স্কুলত কেনেবাকে কোনো পদ শিক্ষকৰ পদ খালি হয় তেতিয়া সেই পদ বিলাক চৰকাৰে পূৰণ কৰিব তাৰ মানে ইয়াত এটা সুন্দৰ কথা হৈছে যে স্কুল এখনৰ যিমান বিলাক পদ থাকিব তাৰ কিন্তু 10 শতাংশৰ অধিক খালি থাকিব নোৱাৰিব আৰু যেতিয়া খালি হয় খালি হলে সেই পদ বিলাক পূৰণ কৰিব পাৰিব লাগিব শিক্ষকৰ নিজৰ শ্ৰেণীৰ দায়িত্বৰ বাহিৰেও চৰকাৰে কিছুমান দায়িত্বত তেওঁলোকক নিব পাৰিব এই দায়িত্ববিলাক হ'ল যে যেতিয়া জনসংখ্যাৰ জৰীপ চলে জৰীপৰ কামত যদি কিবা প্ৰাকৃতিক দুৰ্যোগ যাৰ কাৰণে শিক্ষকক প্ৰয়োজন বা নিৰ্বাচনৰ কাৰণে যেতিয়া প্ৰয়োজন হয় বা পঞ্চায়ত বা স্থানীয় কর্তৃপক্ষৰ কামৰ কাৰণে যেটা প্ৰয়োজন হয় তেতিয়া শিক্ষকসকলে সেই কাম কৰিব লাগিব চৰকাৰৰ নিৰ্দেশমতে তাৰ পিছত আহিল আকৌ সেকশন 28 সেকশন 28 একেটা চ্যাপ্টাৰত ইয়াত কৈছে পুনৰ কৈছে ব্যক্তিগত ঘৰুৱা শিক্ষক বা ব্যক্তিগত শিক্ষক এটো বুজাবলৈ কৈছে যে যেতিয়া শিক্ষক তেওঁ নিয়োগ কৰা হয় তার লগে লগে তেও কোনো ধৰণৰ ব্যক্তিগত শিক্ষক হিচাপে কোটো পঢ়াব নোৱাৰিব তেও হে স্কুলতে যত নিয়োগ কৰা হৈছে
তাতে তেও মনোযোগ দি তার শিক্ষার্থীক তেও পড়াব লাগিব ইয়ার পিছত আহো চ্যাপ্টার 5 চ্যাপ্টার 5 অত বিশেষকে পাঠ্যক্রমৰ কথা কৈছে আৰু মূল্যাঙ্কনৰ কথা কোৱা হৈছে আৰু পাঠ্যক্রমত এটা কথা কৈছে যে আমাৰ সংবিধানৰ যে বিলাক মূল্যবোধ সেই মূল্যবোধ বিলাক পাঠ্যক্রমত প্রতিফলিত হ'ব লাগিব আৰু ছাত্রছাত্রী যেটো পৰিবেশত স্কুলত পঢ়িব বা পাঠদান কৰিব সেই পৰিবেশটো কিন্তু মানসিক আঘাতৰ পৰা মুক্ত হ'ব লাগিব উদ্বেগজনক পৰিস্থিতিৰ পৰা মুক্ত হ'ব লাগিব লগতে ভয়জনক পৰিস্থিতিৰ পৰা মুক্ত হ'ব লাগিব এইটো এটা অতি সুন্দৰ বা অতি গুৰুত্বপূৰ্ণ কথা এই আইনখনত আমি পাইছো আৰু সাধাৰণতে দেখা যায় এটো লগত মই এটা কথা ক'ব বিচাৰিছো যে লৰাছালি যেটো খৰখৰ লৰাছালি যেটা শিক্ষা লয় সেই পৰিবেশটো সদায় ভয়মুক্ত হ'ব লাগে সদায় ভয়মুক্ত হ'ব লাগিব কোনো উদ্বেগ থাকিব নালাগে এংজাইটি থাকিব নালাগিব আৰু তাৰ লগতে তেওঁলোকক সুৰক্ষিতভাৱে যে ৰাখিব পাৰি তাৰ ওপৰত প্ৰয়োজন দিব লাগিব সেইকাৰণে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা এই আইনখনত সন্নিৱিষ্ট কৰা হৈছে ইয়াত লগত আৰু এটা কথা কৈছে যে যি শিক্ষা ব্যৱস্থা হ'ব সেই শিক্ষা ব্যৱস্থা হ'ব শিশু কেন্দ্ৰিক বা শিক্ষাৰ্থী কেন্দ্ৰিক আৰু ছাত্ৰ ছাত্ৰী যিটো ভাষা শিকিব এই আইনখনত বা এই আইনখনৰ মতে সেই ভাষা পৰাপক্ষত মাতৃভাষাত হ'ব লাগিব মাতৃভাষাৰ মাধ্যমত ল'ৰা ছোৱালীয়ে অতি সহজে শিকিব পাৰে বুজিব পাৰে ধাৰণা কৰিব পাৰে সেইকাৰণে আমি দেখিছোঁ যে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা যি কথা ইয়াত সন্নিৱিষ্ট কৰা হৈছে আগতেও এখন দুখন আইন ভাৰতবৰ্ষ বা কিছু শিক্ষাবিদে এই কথা উল্লেখ কৰিছিলে তথাপিও ই এটা অতি গুৰুত্বপূৰ্ণ পদক্ষেপ এই আইনখনত লোৱা হৈছে তাৰ লগে লগে আহিছে মূল্যাংকন মূল্যাংকনটো অকল পৰীক্ষাৰ মূল্যাংকনেই নহয় সেইটো ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ দিশৰ তেওঁলোকৰ এটা মূল্যাংকন কৰিব লাগিব তেওঁ ছাত্ৰ ছাত্ৰী হিচাপে তেওঁ পৰীক্ষাৰ তেওঁৰ সামাজিক দিশটো গোটেই দিশবিলাক সাঙুৰি পেলাই তেওঁৰ ব্যৱহাৰ তেওঁৰ কথা বতৰা যিটো ইংৰাজীত চি চি বুলি কয় কম্প্ৰিহেনচিভ এই গোটেই দিশবিলাক সাঙুৰি পেলাই ছাত্ৰ ছাত্ৰীক মূল্যায়ন কৰাৰ ব্যৱস্থা সদায় শিক্ষকে ৰাখিব লাগিব আৰু যেতিয়ালৈকে ক্লাছ 8 অষ্টম শ্ৰেণী নাপায় তেতিয়ালৈকে কোনো ধৰণৰ পৰীক্ষা যিটো এক্সটাৰ্ণেল এক্সামিনেশ্যন কলে বাহ্যিক যিবিলাক হেৰিয়ে ইয়ে কৰে অৰ্গেনাইজ কৰে তেনেকুৱা ধৰণৰ পৰীক্ষা পাতিব নোৱাৰিব এতিয়া আহোঁ প্ৰটেকশ্যন অৱ হিউমেন ৰাইটছ যিটো চেপ্টাৰ 6 আমাৰ সৰ্বমুঠ চেপ্টাৰ ইয়াত আছে 8 এই শিক্ষা অধিকাৰ আইনত এতিয়া চেপ্টাৰ 6 কোৱা হৈছে প্ৰটেকশ্যন অৱ হিউমেন ৰাইটছ মানৱ অধিকাৰ মানৱ অধিকাৰ সুৰক্ষা কৰি ৰখা আৰু ইয়াত প্ৰথমতেই কৈছে যে ল'ৰা ছোৱালী আৰু শিক্ষাৰ্থীৰ যিবিলাক অধিকাৰ মানৱ অধিকাৰত বা শিশু অধিকাৰত সোমোৱা হৈছে সেইবিলাক সম্পূৰ্ণভাৱে সুৰক্ষিত কৰি ৰাখিব লাগিব আৰু ইয়াৰ কাৰণে ৰাষ্ট্ৰীয় এখন এই ৰাইট এইখনক কয় এন চি পি চি আৰ নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অৱ চাইল্ডছ ৰাইট এইখন গঠন কৰা হৈছে ইতিমধ্যে আৰু লগতে এখন ৰাজ্যিক ৰাজ্যটো গঠন কৰা হৈছে যিখনক চমুভাৱে কোৱা হয় এছ চি পি চি আৰ সেইটো হৈছে ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অৱ চাইল্ডছ ৰাইট যদি ক'ৰবাত অধিকাৰ খৰ্ব কৰা হয় বা অধিকাৰ ভংগ কৰা হয় তেতিয়াহ'লে এই ৰাজ্যিক যিখন কমিশ্যন মানৱ অধিকাৰৰ তাত খবৰ দিব পাৰিব আৰু লগে লগে তেওঁলোকৰ ওচৰলৈ যাব পাৰিব বা তাতো যদি একো কাম নহয় তেতিয়াহ'লে যিখন ৰাষ্ট্ৰীয় কমিশ্যন তালৈ যাব পাৰিব আৰু এইটো সম্পূৰ্ণ শিশুৰ অধিকাৰৰ ওপৰত তেওঁলোকে চাব সেইকাৰণে দেখা যায় এইটো এটা অতি গুৰুত্বপূৰ্ণ এই শিক্ষা অধিকাৰ আইনখনত কাৰণ ইয়াত শিশুৰ ওপৰত যিহেতু গুৰুত্ব দিয়া হৈছে তেওঁলোকৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু লগতে কোৱা হৈছে যে তেওঁলোকৰ অধিকাৰ যিবিলাক শিশুৰ অধিকাৰ সেইবিলাক যাতে কোনো ভংগ কৰিব নোৱাৰে কোনো পধ্যে ভংগ কৰিব নোৱাৰে আৰু তাৰ বাবে এই আয়োগ দুখনে যথাবিধ তেওঁলোকে কৰ্ম বা কাম কৰি যাব তাৰপিছত আহোঁ আৰু এটা কথালৈ যদি আইন ভংগ হয় শিশুৰ অধিকাৰৰ আইন ভংগ হয় যদি কোনোবা প্ৰথম কমপ্লেইনটো দিব বা প্ৰথম তেওঁলোকে যাব স্থানীয় কৰ্তৃপক্ষৰ ওচৰলৈ
স্থানীয় কর্তৃপক্ষৰ ওচৰত যেতিয়া শিশুৰ অধিকাৰ ভংগ কৰাৰ জিটো কথা তেওঁলোকে জনাব যদি সন্তুষ্ট নহয় বা কেনেবাকে যদি তেওঁলোকে ভাবে যে আমি সন্তুষ্ট হোৱা নাই স্থানীয় কর্তৃপক্ষৰ কথাত তেতিয়া তেওঁলোকে ৰাজ্যিক যিখন কমিশন সেই ৰাজ্যিক কমিশনখনৰ ওচৰলৈ যাব পাৰিব এইটো এটা সুবিধা দিয়া হৈছে ডাঙৰ সুবিধা এটা দিয়া হৈছে তাৰ পিছত আহো এই মানৱ অধিকাৰৰ ক্ষেত্ৰ লগতে এখন কেন্দ্ৰীয় উপদেষ্টা কমিটি যিখন কোৱা হয় সেন্ট্ৰেল এডভাইজৰি কমিটি এখন সেন্ট্ৰেল এডভাইজৰি কমিটি থাকিব য'ত 15জন মেম্বাৰ থাকিব আৰু ইয়াত এই যিখন ৰাইট টু এডুকেশ্যন এই আইনখনৰ সকলো দিশ এই সেন্ট্ৰেল এডভাইজৰি কমিটি বা কেন্দ্ৰীয় উপদেষ্টা কমিটিয়ে তেওঁলোকে চাব আৰু এই সেন্ট্ৰেল এডভাইজৰি কমিটি বা চি এ চি তাৰ লগে লগে প্ৰতিখন ৰাজ্যতো একোখন কমিশ্যন বা হেৰি পতা যাব যিখনৰ নাম হ'ব ৰাজ্যিক উপদেষ্টা কমিটি তেওঁলোকেও ইয়াৰ কাৰণে দায়িত্বত থাকিব যাতে শিশুৰ যিবিলাক অধিকাৰ সেইবিলাক সম্পূৰ্ণভাৱে ৰক্ষা কৰা হয় সুৰক্ষিতভাৱে ৰখা হয় আৰু লগে লগে তেওঁলোকো যাতে শিক্ষাৰ যিটো অধিকাৰ সেই অধিকাৰ যাতে সম্পূৰ্ণভাৱে চলাই নিব পাৰে তাৰো এই কমিটি দুখনে চকু দিব তাৰপিছত আহোঁ চেপ্টাৰ 7 সেইটো হৈছে নিৰ্দেশনা দিয়া যিটো পাৱাৰ টু ইছ্যু ডিৰেকশ্যন এটা নিৰ্দেশনাৰ ক্ষেত্ৰত হ'ল যে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰ আৰু স্থানীয় কৰ্তৃপক্ষ আৰু লগতে বিদ্যালয় পৰিচালনা কমিটি এওঁলোকক কিছুমান নিৰ্দেশনা দিবলৈ দায়িত্ব দিয়া হ'ব তাৰমানে যদি কিছু বা লাগতিয়াল নিৰ্দেশনা দিয়াৰ পৰিস্থিতি আহে তেতিয়াহ'লে কেন্দ্ৰীয় চৰকাৰ নতুবা ৰাজ্যিক চৰকাৰ নতুবা স্থানীয় কৰ্তৃপক্ষ নহ'লে বিদ্যালয় পৰিচালনা কমিটি এওঁলোকে সেই নিৰ্দেশনা দিব পাৰিব আৰু এইটো দিছে ছেকশ্যন 35 ছেকশ্যন 35ৰ তলত তাৰপিছত আহোঁ যে কেনেবাকে যদি কিবা ৰুল আইন কানুন ভংগ হয় তেতিয়া সেইটো গভৰ্ণমেণ্টে বা সেইটো চৰকাৰে তেওঁলোকে বিচাৰ কৰিব তেওঁলোকে সেইটো তাৰ ব্যৱস্থা গ্ৰহণ কৰিব সৰ্বশেষত যিটো চেপ্টাৰ 8 তাত বিভিন্ন ধৰণৰ কিছুমান দায়িত্ব দিয়া হৈছে আৰু সেইটো বিভিন্ন ধৰণে লিখা হৈছে কিন্তু আমি ইতিমধ্যে যিখিনি আলোচনা কৰিলোঁ সেই গোটেই কথাখিনি এই আইনখন শিক্ষা অধিকাৰ আইন 2009 প্ৰথম চেপ্টাৰটোৰ পৰা সপ্তম চেপ্টাৰটোলৈকে এই গোটেই কথাখিনি সুন্দৰভাৱে সন্নিৱিষ্ট কৰা হৈছে আৰু প্ৰতিজন নাগৰিকৰ কাৰণে ভাৰতীয় নাগৰিক প্ৰতিজন শিক্ষকক মই বিশেষভাৱে কৈছোঁ এই আইনখন জনা অতি প্ৰয়োজনীয় কাৰণ ইয়াত এই আইনখন সম্পূৰ্ণ ছাত্ৰ ছাত্ৰী সম্পূৰ্ণ শিশুৰ বাবে কৰা হৈছে ল'ৰা ছোৱালীৰ বাবে কৰা হৈছে যাতে কোনো পধ্যে তেওঁলোকৰ যিটো অধিকাৰ শিক্ষাৰ যিটো অধিকাৰ সেই অধিকাৰ যাতে ভংগ নহয় কোনো পধ্যে যাতে তেওঁলোকে স্কুলৰ পৰা আঁতৰি থাকিব নোৱাৰে স্কুলৰ বাহিৰত থাকিব নোৱাৰে আৰু ইয়াৰ বাবে চৰকাৰেই হওক কেন্দ্ৰীয় চৰকাৰেই হওক ৰাজ্য চৰকাৰেই হওক স্থানীয় কৰ্তৃপক্ষই হওক বিদ্যালয় পৰিচালনা কমিটিয়ে হওক বা অভিভাৱকেই হওক তেওঁলোকৰ অসীম দায়িত্ব লগতে শিক্ষকসকলৰ অসীম দায়িত্ব সেইকাৰণে এই আইনখনক এখন অতি ঐতিহাসিক আইন বুলি গণ্য কৰা হৈছে ভাৰতবৰ্ষত আৰু ইতিমধ্যে এই আইনখন সম্পূৰ্ণভাৱে প্ৰযোজ্য হৈছে ভাৰতবৰ্ষত আৰু নিশ্চয় এই শিক্ষা জগতলৈ এটা ভাল শিক্ষা সকলোৰ বাবে এই সংবাদ কঢ়িয়াই আনিব